আজি আমাৰ কাৰণে এটা অত্যন্ত গৌৰৱৰ দিন। ভাৰতীয় জনতা পাৰ্টিয়ে অসমৰ জিলা সমিতিসমূহৰ বাবে জিলা কাৰ্যালয় নিৰ্মাণৰ এটা প্ৰয়াস আৰম্ভ কৰিছিল। আজি আমাৰ তিনিচুকীয়া জিলাৰ কাৰ্যালয়টো উদ্বোধন হোৱাৰ লগে লগে 20 নম্বৰ ডিষ্ট্ৰিক্ট অফিচ আজি আমি পাবলৈ সক্ষম হ'লোঁ আৰু 8খন জিলাত আমাৰ জিলা কাৰ্যালয়ৰ নিৰ্মাণৰ কাম ইতিমধ্যে চলি আছে। মই ভাবোঁ যে এই বছৰৰ শেষৰ ফালে ভাৰতীয় জনতা পাৰ্টীৰ সকলো জিলাৰে জিলা কাৰ্যালয় নিৰ্মাণৰ কাম শেষ হ'ব। কিন্তু আমাৰ বিজেপিৰ প্ৰথম আৰু প্ৰধান লক্ষ্য আছিল যে আমি কাৰ্যালয়বিলাক নিৰ্মাণ কৰিম। কাৰ্যালয়টোৱে কি বুজায়? কাৰ্যালয়টোৱে এইটো বুজায় যে আমাৰ দলৰ কাম কাজ কাৰো ঘৰৰ বেডৰুমত সিদ্ধান্ত নহ'ব, যি সিদ্ধান্ত হ'ব আমাৰ দলৰ কাৰ্যালয়ৰ ভিতৰত সিদ্ধান্ত হ'ব। যিবিলাক দল ফেমিলি পাৰ্টি বুলি কোৱা হয়, যে বাপেকৰ পিছত পুতেক, পুতেকৰ পিছত নাতিনীয়েক, তেওঁলোকৰ সিদ্ধান্তসমূহ ঘৰৰ বেডৰুমত হয়, যে বেডৰুমতে আলোচনা কৰিলোঁ, ডাইনিং ৰুমত সিদ্ধান্ত ললোঁ আৰু যিটোৱে সিদ্ধান্ত হয় সেইটোৱে সিদ্ধান্ত। কিন্তু বিজেপিৰ প্ৰত্যেকটো সিদ্ধান্ত ক'ত হয়? দলৰ কাৰ্যালয়ত হয়। আপোনালোকে দেখিব যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ যথেষ্ট চৰকাৰী বাসভৱন আছে, কিন্তু দলৰ পাৰ্লিয়ামেণ্টেৰী কমিটিৰ মিটিং কেতিয়াও তেওঁৰ ঘৰত নহয়। সদায় তেওঁ দীনদয়াল উপাধ্যায় মাৰ্গলৈকে আহে, দলৰ কাৰ্যালয়ত বহিহে তেখেতে দলৰ সভাত অংশগ্ৰহণ কৰে। আমাৰ অসমতো এটা সময়ত আমি কোৰ কমিটিৰ বৈঠক আদি কাৰ্যালয় নথকা সময়ত আমি বিভিন্ন স্থানত কৰিবলগীয়া হৈছিল। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে বিজেপিৰ কোনো বৈঠক মুখ্যমন্ত্ৰীৰ বাসভৱনত হ'ব নোৱাৰিব, দলৰ কাৰ্যালয়ত হ'ব লাগিব। আৰু সেইকাৰণে আপোনালোকে দেখিব যে আমাৰ দলৰ কোৰ কমিটিৰ মিটিং হওক বা যিকোনো মিটিং হওক, আমি সদায় দলৰ কাৰ্যালয়ত গৈ সিদ্ধান্ত লওঁ। দলৰ কাৰ্যালয়টো আমাৰ বাবে মন্দিৰ। মন্দিৰত বহি যেতিয়া আমি সিদ্ধান্ত ল'ম, ঘৰত বহি সিদ্ধান্ত লোৱাতকৈ সিদ্ধান্তটো ভাল হ'বই, তাত কোনো সন্দেহ নাই। কাৰণ দলৰ অফিচত যেতিয়া আমি বহি সিদ্ধান্ত ল'ম, কাৰ্যালয়লৈকে উঠি আহোঁতেই তলত আমি কাৰ্যকৰ্তাসকলক লগ পাম। ৰুমটোৰ ভিতৰত সোমাই আমি অটল বিহাৰী বাজপেয়ী, দীনদয়াল উপাধ্যায়, শ্যামা প্ৰসাদ মুখাৰ্জী তেখেতসকলৰ ফটোখন আমি দেখা পাম, লগত মোদী ডাঙৰীয়া নাড্ডাজীৰ ফটোখন আমি দেখা পাম। অৰ্থাৎ আমাৰ সিদ্ধান্তসমূহ ব্যক্তিগত হিতৰ কাৰণে নহয়, দলৰ হিতৰ কাৰণে হ'ব। এইটোৱে হৈছে দলৰ কাৰ্যালয়। ই প্ৰতীকী ৰূপত দলৰ এইটোৱে বুজায় যে আমাৰ দলটো কাৰো ব্যক্তিগত পৰিয়ালৰ সম্পত্তি নহয়, আমাৰ দলটো বিজেপিৰ কাৰ্যকৰ্তাসকলৰ সম্পত্তি। সেই ব্যৱস্থাটো এই কাৰ্যালয়ৰ মাজেৰে প্ৰকাশ হয়।